নেপকিন ফল্স বা নেপকিন ভাজ। ভিডিঅ'ত আপোনালোকে কিদৰে বেলেগ বেলেগ ধৰণেৰে নেপকিন ভাজ দিয়া হয় সেই বিষয়ে শিকিব। আমাক দৰকাৰ হোৱা সামগ্ৰীবোৰ হ'ল চাফা, ধুই থোৱা আৰু ইস্ত্ৰি কৰি থোৱা নেপকিন। এইকেইটা কথালৈ মন দিব। নেপকিন ভালকৈ চাফা, ধোৱা আৰু ইস্ত্ৰি কৰি থোৱা আছে। ভাজ কৰাৰ সময়তো ভালকৈ চাই ল'ব লাগে যাতে নেপকিন ফটা নহয়, কাৰণ অতিথিক ফটা নেপকিন দিব নোৱাৰি, ইয়ে তেওঁলোকৰ মনত বিৰূপ প্ৰভাৱ পেলাব। যদিহে নেপকিন ফটা হয় তেন্তে তাক পেলনীয়া বাকচত জমা কৰিব লাগে আৰু তাৰ সঠিক তথ্যও লিখি থ'ব লাগে। ৰেষ্টুৰেণ্টৰ কভাৰ আৰু টেবুল যাতে ধুনীয়া দেখি তাৰ কাৰণে নেপকিন ব্যৱহাৰ কৰা হয়। এতিয়া আমি শিকিম বেলেগ বেলেগ ধৰণেৰে কেনেকৈ নেপকিন ভাজ কৰা হয়। দি কাউল বা বিশপ কেপ। সকলোতকৈ আগতে নেপকিনখন মেলি লওক আৰু মন কৰক যাতে নেপকিনৰ চিলাই থকা অংশ ওপৰৰ পিনে থাকে। নেপকিনৰ সকলো ভাজতে এনেকুৱাকৈ নেপকিন থ'ব লাগে। নেপকিনখন ওপৰৰ পিনৰ পৰা আধা ভাজ কৰি লওক। সোঁপিনৰ পৰা ওপৰৰ পৰা ধৰি তলৰ পিনে আনক আৰু ত্ৰিকোণ আকৃতিৰ কৰক। এনেকুৱা আনপিনৰ পৰাও কৰক। এইবাৰ নেপকিনখন লুটিয়াই লওক। নেপকিনখন ওপৰৰ পৰা তলৰ ফাললৈ ভাজ কৰক। নেপকিনৰ তিনিকোণীয়া অংশটো বাহিৰলৈ উলিয়াই লওক। সোঁপিনৰ পৰা নেপকিনখন উঠাই ভিতৰৰ অংশত সোমাওক। লুটিয়াই পুনৰ একেটা কামকে কৰক। শেষত নেপকিনখন হেঁচি লওক আৰু ভিতৰৰ পৰা মেলি দি তাক থিয় কৰাই থওক। এইদৰে হৈ যাব দ্য কাউল বা বিশপ কেপ। দ্য চি শেল। পুনতে নেপকিনখন আধা ভাগত ভাজ কৰি লওক। আকৌ নেপকিনখন আৰু আধা কৰক। নেপকিনৰ ওপৰৰ অংশক এটা এটাকৈ ভাজ দিয়ক আৰু প্ৰতিটো ফল্ডতে অন্তত এক ইঞ্চিৰ ব্যৱধান ৰাখক। এতিয়া নেপকিন লুটিয়াই আকৌ এবাৰ ভাজ কৰক। শেষত নেপকিন লুটিয়াই থওক আৰু এয়া হৈ গ'ল আমাৰ দ্য চি শেল ৰেডি। দ্য নেপকিন ৰিং। পুনতে নেপকিনখন এটা কোণৰ পৰা এক তৃতীয়াংশ ভাজ কৰক। আকৌ আনটো কোণৰ পৰা একেদৰে ভাজ কৰক। নেপকিনক তলৰ কোণাৰ পৰা এইদৰে আধালৈ গোলকৈ ঘূৰাওক। এবাৰ নেপকিন লুটিয়াই পুনৰ ওপৰৰ পিনে ঘূৰাওক। আৰু কভাৰত পুনাই দিয়ক। হৈ গ'ল আপোনাৰ দ্য নেপকিন ৰিং ফল্ড। দ্য পিৰামিড। নেপকিনক আধা ত্ৰিভুজাকৃতিক ভাজ কৰি লওক। ওপৰৰ পৰা সোঁপিনৰ অংশক তলৰ ভাগত মিলাওক। এনেকুৱা বাওঁপিনেও কৰক। এবাৰ নেপকিন লুটিয়াই লওক। নেপকিনক তলৰ পৰা ওপৰৰ পিনে ভাজ কৰি লওক। দুই পিনৰ পৰা ধৰি তাক থিয় কৰাই দিয়ক। আৰু এয়া এনেকৈ হৈ গ'ল দ্য পিৰামিড। দ্য এনভেলপ ফল্ড। প্ৰথমে নেপকিনখন বাওঁপিনৰ পৰা ভিতৰৰ পিনলৈ আধা ভাজ কৰি লওক। পুনৰ এইটো কাম সোঁপিনৰ পৰা কৰক আৰু দুইটা ভাগক একলগ কৰক। ওপৰৰ পিনৰ পৰা সোঁপিনৰ অংশক ত্ৰিভুজ আকাৰত ভাজ কৰি লওক। পুনৰ এইটো কাম বাওঁপিনৰ অংশৰ পৰা কৰক।
তলৰ পিনৰ পৰা নেপকিনখন দুবাৰ সমান সমান অংশত ওপৰলৈ ভাঁজ কৰক। শেষত তিনিকোণীয়া অংশক তলৰ পিনে ঘূৰাই লওক আৰু এনেকৈ হৈ গ'ল দ্য এনভেলপ ফল্ড। প্ৰথমে নেপকিনক আধাতে ভাগ কৰি লওক, ইয়াক পুনৰ আধা ভাগত ভাঁজ কৰক। নেপকিনৰ তলৰ পিনৰ পৰা প্ৰতিটো অংশকে ওপৰৰ পিনে এনেকৈ ঘূৰাওক যাতে ইহঁতক এটাৰ ওপৰত এটা থকা যেন দেখি। পুনৰ ওপৰৰ অংশক তলৰ অংশৰ সৈতে মিলাই শেষত নেপকিন চিধাকৈ ৰাখি থওক। হৈ গ'ল টক্সিড ফল্ড। দ্য কেণ্ডেল ফল্ড। প্ৰথমে নেপকিনৰ তলৰ চুককেইটাক ওপৰৰ চুকৰ সৈতে একলগ কৰক আৰু ত্ৰিকোণাকৃতি কৰক। এক ইঞ্চি জোখত ভাঁজ কৰি নেপকিনক পূৰাকৈ ওপৰৰ পিনে ভাঁজ কৰি লওক। এইবাৰ নেপকিনৰ তলৰ ভাগক সামান্য মেৰিয়াই কাষৰ পৰা বাহিৰলৈ উলিয়াই দিয়ক। এইবাৰ সেইটো ভাগকে ধৰি নেপকিনক পূৰা ওপৰলৈ পকাওক। শেষৰ ভাগটোক ৰোলটোৰ তলত সুমাই দিয়ক আৰু তাক থিয় কৰি দিয়ক। হৈ গ'ল আমাৰ দ্য কেণ্ডেল ফল্ড। দ্য পইণ্টেড পকেট ফল্ড। পুনতে নেপকিনক আধা ভাগত ভগাওক, ইয়াত আকৌ আধাৰ ভাঁজ কৰক। নেপকিনখন ওপৰৰ পৰা তললৈ তিনিবাৰ ভাঁজ কৰক। মনত ৰাখিব শেষ অংশক ভাগ কৰিব নালাগে। এইবাৰ নেপকিন লুটিয়াওক। দুই পিনৰ পৰা এনেকৈ ভাঁজ কৰক যাতে নেপকিনখন তিনিকোণীয়া হয়। শেষত নেপকিনখন চিধাকৈ থওক, মনত ৰাখিব যাতে তাৰ ৰৈ যোৱা অংশ ওপৰৰ পিনে হয়। আৰু এনেকৈ তৈয়াৰ হ'ল পইণ্টেড পকেট ফল্ড। ৰোলাৰ্চ। পুনতে নেপকিনক তলৰ পিনৰ পৰা এক চতুৰ্থাংশ ভাঁজ কৰি লওক। এইবাৰ নেপকিনক ওপৰৰ পৰা তললৈ পূৰা ভাঁজ কৰি লওক। নেপকিনক মাজৰ পৰা তিনিকোণীয়াকৈ তলৰ পিনে ভাঁজ কৰি লওক। একেটা কামেই বাওঁপিনৰ পৰাই কৰক। ইয়াৰ পিছত নেপকিন লুটিয়াই দিয়ক। তিনিকোণীয়া অংশৰ পৰা ওলাই অহা অংশক নিজৰ পিনে পকাই তিনিকোণীয়া অংশৰ সৈতে মিলাই দিয়ক। নেপকিনক চিধা ওলোটাই দিয়ক। সোঁপিনৰ শেষ অংশক ওপৰলৈ পকাই দিয়ক। পুনৰ একেটা কামেই বাওঁপিনৰ পৰা কৰক। ইয়া হৈ গ'ল ৰোলাৰ্চ। বুকছ ফল্ড। সকলোতকৈ আগত নেপকিনখন এইদৰে এক চতুৰ্থাংশ পকাই লওক। এতিয়া নেপকিনক ওপৰৰ পৰা তললৈ এইদৰে মিলাই থৈ দিয়ক আৰু ইয়াক এইদৰে আধা ভাগত ভাঁজ কৰি থৈ দিয়ক। বাকী থকা অংশক এনেকৈ মিলাই লওক। শেষত বাওঁপিনৰ পৰা নেপকিনখন উঠাই আনটো ভাগত এনেকৈ থওক। হৈ গ'ল আমাৰ বুক ফল্ড।